নমস্কাৰ বন্ধু বান্ধৱীসকল, জুনমণি কিটচেনলৈ মই আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আন এটা নতুন ৰেচিপিলৈ। আৰু আজি মই আছোঁ মোৰ মাৰ ঘৰত। মোৰ মাৰ ঘৰত অহা হ'ল বহুদিনেই হ'ল, ঈদৰ আগতে আহিছিলোঁ মাহঁতৰ ঘৰলৈ। মোৰ মাৰ ঘৰ হৈছে গুৱাহাটী আজাৰাত, আৰু ঈদটো এইবাৰ ইয়াতে পাৰ কৰিলোঁ। আৰু যিহেতু ছোৱালীৰ স্কুল বন্ধ, সেইবাবে বহুদিন এইবাৰ থাকিবও পালোঁ ইয়াতে। যাম, এই দুই এদিনতে যাম ঘৰলৈ চাৰিআলিলৈ। আৰু আজি মই ভাবিলোঁ মাৰ কিটচেনৰ পৰা ৰেচিপি শ্বেয়াৰ কৰিম। আৰু আজি মায়ে ৰান্ধিব, আৰু মায়ে বিৰাটে ধুনীয়া বনায়, সেইবাবে ভাবিলোঁ মই আপোনালোকৰ লগতো ৰেচিপি শ্বেয়াৰ কৰোঁ। আৰু তেনেহ'লে ব'লক, দেৰি নকৰোঁ, মায়ে কি বনাই আছে চাওঁ তেনেহ'লে মাৰ কিটচেনলৈ। মায়ে আজি এই কচুবিধৰে এটা সুন্দৰ ৰেচিপি বনাব। আৰু মই কচু গছজোপা এইবাবেই দেখুৱাইছোঁ কাৰণ মই আপাৰ আচামৰ ফালে এই কচুবিধ মই দেখা নাই, লোৱাৰ আচামৰ ফালে সকলোৰে ঘৰত আছে বুলি ক'লেও ভুল কোৱা নহ'ব। আৰু যদি কাৰোবাৰ ঘৰত আছে এই কচুবিধ, তেনেহ'লে এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে। এই কচুৰ এই ঠাৰিৰে বনাব এই ৰেচিপিটো, আৰু ইয়াৰ পাতেৰেও বৰ ধুনীয়াকৈ বৰা বনাই খাব পাৰি, খুব ভাল লাগে খাই। আৰু চাওঁ আহক কিদৰে বনাই আছে। এতিয়া মায়ে কচুৰ ঠাৰি বাকলিখিনি ধুনীয়াকৈ এৰুৱাই লৈছে আৰু সৰু সৰুকৈ কুটি লৈছে এইদৰে, আৰু বাকলিখিনি এইদৰে ধুনীয়াকৈ গুচাই ল'ব। আৰু এইখিনি কুটি লোৱাৰ পিছত এইখিনি ধুনীয়াকৈ মায়ে পেষ্ট বনাই ল'ব। এয়া কচুখিনি ধুনীয়াকৈ পিচি লৈছে মিক্সিত, আৰু এয়া তিল কেঁচা তিল পিচি লৈছে ধুনীয়াকৈ, আৰু এয়া আদা নহৰু আৰু জলকীয়া পেষ্ট বনাই লৈছে। কেৰাহীটো গৰম হ'বলৈ দিছে, আৰু কেৰাহীটো গৰম হোৱাত ইয়াতে কেঁচা মিঠাতেল অকণমান দি লৈছে, আৰু এইখিনি গৰম হোৱাত ইয়াত মায়ে তেজপাত দুখিলা দি দিছে, আৰু ইয়াতে এতিয়া কাটি থোৱা এটা পিঁয়াজ মিহি মিহিকৈ ইয়াতে তেলতে দি দিছে, আৰু এইখিনি অকণমান ভাজি আছে। আৰু এইখিনি ভাজি হোৱাত ইয়াত আদা নহৰু পেষ্টখিনি ইয়াতে দি দিছে, আৰু এইখিনি আৰু অলপ টাইম ভাজি আছে, কেঁচা গোন্ধটো নোযোৱালৈকে নহৰু অকণমান টাইম ভাজি লৈছে। তাৰপিছত ইয়াতে এচামুচ নিমখ, হালধি, জিৰা আৰু ধনিয়া পাউডাৰ দি দিছে, আৰু অকণমান জালুকৰ গুড়ি দি দিছে। এতিয়া ইয়াতে পিচি থোৱা কচুখিনি ইয়াতে দি দিছে, আৰু এইখিনি ধুনীয়াকৈ লৰাই আছে। আৰু এইখিনি অকণমান টাইম সিজাৰ পিছত ইয়াতে মায়ে পিচি থোৱা তিলখিনি ইয়াতে দি দিলে। এতিয়া তিলখিনি দিয়াৰ পিছত এইখিনি হৈ গৈছে, এতিয়া গেছটো বন্ধ কৰি দিছে। এয়া আমাৰ কচুৰ ঠাৰিৰ ৰেচিপি ৰেডি হৈ গ'ল। এইটো আচলতে চাটনি বুলিও ক'ব পাৰি, কচুৰ চাটনি। খাবলৈ বিৰাটেই সুন্দৰ, এবাৰ ঘৰত ট্ৰাই কৰি চাব। গৰম গৰম ভাতেৰে এই ৰেচিপিটো খাবলৈ বিৰাটেই ধুনীয়া হয়, আৰু ইয়াতে তিল দিয়াৰ কাৰণে সোৱাদটো আৰু বেছি ধুনীয়া হৈছে। যিসকলৰ ঘৰত এই কচুবিধ আছে তেওঁলোকে এবাৰ ট্ৰাই কৰি চাব পাৰে। আৰু এয়া মায়ে ৰেডি কৰিছে কৰ্দৈ টেঙা আৰু মান ধনিয়া। কৰ্দৈ টেঙাৰে মায়ে আজি মাছ বনাব, আপোনালোকে খাইছেনে? আৰু যদি নাই খোৱা তেনেহ'লে ভিডিঅ'টো চাই থাকিব। ইয়াত তেল গৰম হওঁতে ইয়াতে মায়ে এটা পিঁয়াজ কাটি দিছে তেলখিনিত, আৰু পিঁয়াজখিনি অকণমান টাইম ভাজি লৈছে, আৰু ইয়াত মিহি মিহিকৈ আলু কাটি লৈছে তৰকাৰীত দিবৰ বাবে। আৰু ইয়াত আদা নহৰু ধুনীয়াকৈ পেষ্ট কৰি লৈছে, এতিয়া ইয়াতে আদা নহৰুখিনি দি দিছে, আৰু এইখিনি অকণমান টাইম ভাজি ল'ব। আৰু ইয়াত আনফালে চাহ বহাই থৈছে, একদম কাঢ়া চাহ, দুপৰীয়া টাইমত ভাত খোৱাৰ অলপ আগত একাপ ধুনীয়াকৈ চাহ খাই ল'লে বিৰাটেই ফ্ৰেছ ফ্ৰেছ লাগে। আৰু ভাত খোৱা যিহেতু দেৰি হয়, সেইবাবে চাহ একাপ খোৱা হয় দুপৰীয়া টাইমত। আৰু ইয়াতে মায়ে অকণমান নিমখ দি ল'লে সোৱাদ অনুসৰি, অকণমান হালধি দিছে, জিৰা দিছে আৰু অলপ ধনিয়া পাউডাৰ দিছে।
আৰু এইখিনি এতিয়া ধুনীয়াকৈ লৰাই দিছে আৰু অকণমান টাইম এইখিনি ভাজি থাকিব ইয়াৰ কেঁচা গোন্ধটো নোযোৱালৈকে এইখিনি ধুনীয়াকৈ ভাজি থাকিব আৰু জুইটো সদায় কমাই ৰাখিব নহ'লে মছলাখিনি জ্বলি যাব পাৰে সোনকালে আৰু ইয়াতে এতিয়া কাটি থোৱা কৰ্দৈখিনি দি দিছে আৰু এইখিনি অকণমান টাইম এইদৰে সিজিব দিব আৰু এই কৰ্দৈ টেঙাখিনি সিজি গৈছে এতিয়া সিজি যোৱাত ইয়াতে কাটি থোৱা আলুখিনি দি দিছে আৰু এইদৰে ভালকৈ লৰাই দিছে আৰু আলুখিনিও ধুনীয়াকৈ মছলাখিনি লাগি যোৱাকৈ ধুনীয়াকৈ লৰাই দি অকণমান টাইম সিজিবলৈ দিব আৰু ইয়াত অকণমান টাইম সিজাৰ পিছত ইয়াতে অকণমান পানী দি দিছে আৰু এইখিনি সিজি থকালে চাহকাপ খাই লওঁ ধুনীয়াকৈ আৰু ইয়াত ধুনীয়াকৈ এইখিনি উতল আহিব লৈছে তৰকাৰীখন দেখিয়ে বিৰাট ধুনীয়া লাগিছে খাওঁ খাওঁ লাগিছে আৰু এইখিনি এতিয়া অকণমান টাইম উতল অহাৰ পিছত ইয়াতে ভাজি থোৱা মাছকেইডোখৰ দি দিব ইয়াতে তাৰ আগত ধনিয়াখিনি দি লৈছে আৰু এতিয়া ইয়াতে ফ্ৰাই কৰি থোৱা মাছখিনি দি দিলে এইখিনি অকণমান লৰাই অকণমান টাইম উতল অহাৰ পিছত এইখিনি এতিয়া নমাব পৰা হৈয়ে গৈছে অকণমান আৰু ইয়াতে পানী দি লৈছে পানীটো আপোনালোকে নিজৰ পৰিমাণ অনুযায়ী দি ল'ব বেছি জোল কৰি খাবনে নে গ্ৰেভি টাইপত খাব এনেও টেঙা আচলতে জোল বনাই খালেই ভাল লাগে সেইবাবে ইয়াত আৰু অকণমান পানী দি লৈছে এতিয়া এইখিনি হৈ গৈছে এতিয়া এইখিনি উতল অহাৰ পিছত গেছটো বন্ধ কৰি থ'ব আৰু এয়া আমাৰ ৰেডি হৈ গ'ল কৰ্দৈ টেঙাৰে মাছৰ জোল বিৰাটেই টেষ্টি হয় খাবলৈ ঘৰত এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব কৰ্দৈ টেঙাৰে যদি মাছ খোৱা নাই এইদৰে এবাৰ বনাই খাই চাব আৰু গৰমত এনেও টেঙা চেঙা অলপ খাই থাকিব লাগে আমাৰ দেহৰ কাৰণেও খুব ভাল টেঙা খোৱাটো এইদৰে এবাৰ খাই চাব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট বক্সত জনাব তেনেহ'লে মই খাই লওঁ ভাতকেইটা এয়া আমাৰ ভাত ৰেডি হৈ গৈছে ছোৱালীৰ কাৰণে দুপিচ ভজা মাছ থৈ দিছে ছোৱালীয়ে ভজা মাছ খাই বিৰাটেই ভাল পায় আৰু কাষতে এয়া বিহ জলকীয়া নেমু আৰু নেমুৰ আচাৰো আছে জুনমণি কেনেকুৱা বনাইছে আৰু এয়া শাহু আৰু জোঁৱায়ে খাই আছে জোঁৱায়ে পূৰা মজাছে খাই আছে বিৰাট টেষ্টি পাইছে জোঁৱায়ে আৰু এয়া আনফালে নাতিনীয়ে পূৰা হাঁহি হাঁহি খাই আছে এয়া ময়ো খাই লওঁ এতিয়া আৰু আপোনালোকে যদি আজি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এবাৰ ঘৰত ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক কমেণ্ট বক্সত জনাব তেনেহ'লে আজিলৈ ইমানতে এৰিছোঁ পুনৰ লগ পাম আন এটা নতুন ৰেচিপি লৈ তেনেহ'লে আজিলৈ এৰিছোঁ